আজি পিকনিক যাবা ন? মনটো অলপ বেয়া মন হয়। আৰু আমাৰ বাকী মানুহবোৰ বাইক লৈ যাব ন বা? আমি ইফালে ভিন লৈ আছে, বা আছে ইফালে দাদা, তাৰপিছত মই গাড়ীত যাম। তাৰপিছত বাকীবোৰ বাইক লৈ যাব, মানে যাৰ যেনেকুৱা সুবিধা। আমি মানে বেছি বাজেট নাই যে, গাড়ী ভাড়া নাই, কম বাজেটত আৰু। এতিয়া গৈ থাকো আৰু তাতে গৈ দেখাইছো। ঠিক হ'ল, আমি ক'ত যাম? আমেৰিকা। গাইজ, আমি আহি পাই গ'লোহি আমেৰিকা। আৰু ইফালে আমেৰিকা নহয়, বহুত বেলেগ বেলেগ ঠাইও আছে। ইফালে আফ্ৰিকা, ইফালে ৰাছিয়া, এইফালে অষ্ট্ৰেলিয়া। এয়া চাব দেই, দেখিছে আফ্ৰিকা, এইফালে অষ্ট্ৰেলিয়া, ইফালে ৰাছিয়া, ঢেৰ কিবা কিবি আছে। আৰু এইটো চাওক, থাইলেণ্ড। মানে আপোনালোকে একদম চবতে আহিব পাৰিব, য'তে ইচ্ছা। আৰু বাকীখিনিকেইটা দেখাই আছোঁ, ৰ'ব। নমস্কাৰ বন্ধুসকল, এয়া আমি আহি পাই গ'লোহি আমেৰিকা। চৰি, নাম চাম লিখা নাই বাৰু। এয়া আমাৰ পিকনিক আহি পাই গ'লোঁ, পিকনিক স্পট আহি পাই গ'লোঁ। এয়া আমাৰ লিপিমা আহি পাইছেহি, মৌচুমী আহি পাইছেহি, নিবেদাবাৰী একদম টিকলুটো। এয়া আমাৰ পাল, চৰি ৰশ্মি। আৰু এইফালে আমাৰ জিমণি আছে, আৰু এয়া ঋতুপম লস্কৰ এৰেঞ্জমেণ্ট আহি আছে। এইটোৱে হৈ গৈছে আমাৰ বিখ্যাত আমেৰিকাৰ স্পট। এয়া আমাৰ ভাইলিনাৰ ব্লগৰ পৰাহে ষ্টাৰ্ট হৈ আছে, গতিকে আপোনালোকে ব্লগটো চাই থাকিব। আমি নতুনকৈ আকৌ তাই কৰিব পাৰোঁ, হ'লেও মই আপোনালোকক নাজেৰিয়াটো দেখুৱাই দিছোঁ। এয়া হৈ গৈছে ডাঙৰ ডাঙৰ এটা এটা পাহাৰ, এয়া এখন কাষতে নদী, আৰু এয়া একদম সৰু সৰু টংঘৰ আছে। এইবোৰত সকলোবোৰ মানুহ আছে ইয়াতে এতিয়া বৰ্তমান। কাৰোবাৰ মাথাত মাৰিব চাই থাকিব। কি লগাই আহিছো এখন ইফালে আমাৰ এয়া গেছ লৈ আহিলে, আৰু ইফালে চব্জি, ইফালে বাচন চাচন আহি গ'ল, ইফালে বহি আছে আমাৰ। আৰু কি কি আছে আজি খানাত? মাংস আছে, তাৰপিছত আৰু কি আছে? আৰু দেখো নাই, ইলিশ মাছ, ইলিশ মাছ, গাহৰি আছে, ব্ৰইলাৰ আছে, ব্ৰইলাৰ আছে, কণী, ব্ৰেড বাটাৰ আছে, এয়া ফুলাম। কি কৰো এইবোৰ? এইটো হেৰি জেমেদি সম্বোধনা জনাওঁ। এ তালি দে, তালি। আৰু মিঠাইৰ নামত ইয়াকে খাব আৰু হবতে। এটা নখোৱালি কিয়? নিজতো ভাবিছে আকৌ পিছত যে খাব লাগিব। আজি বনাব কোনে? ৰশ্মি বনাব কোনে? ভিন্ন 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 কোনটো আইটেম, কোনটো আইটেম বনাব? গোটেইকেইটা বনাব। ব্ৰেড খালো, পনীৰ খালো, আৰু টেঙাও খালো। আমি টেঙা খালো, টেঙাটো সবতছে বেষ্ট আছিলে, আৰু বহুত আছে খাবলৈ। মানে আৰম্ভ কৰিছো হে খোৱা। গান লগা, গান লগা, নাচিব লাগে, গান লগা, নাচিয়ে দিলে, গান লগা, নাচিব লাগে।
আজি পিকনিক আহি কেনে লাগিছে? প্ৰথমতে কব যাম বুলি লাষ্ট মোমেন্টত বেম্বুটো দি দিয়ে আমাৰ নামটো কি আটাইতকৈ ভাল এখেত কেনচেল কৰিও আহি যায় আৰু এগৰাকী আছে এইজনী কেনচেল কৰিও আহিছে ইফালে মানে রিলস বনাত বিজি ইফালে ফটো উঠিলে ইফালে খুব জোর ইফালে কেসুয়া হয় না আর ফলে ভিন্ন কি বানাইছে কিন্তু একটু ডাঙর বয়লার ডাঙর বয়লার আর তো কোন গাহরি হ্যাঁ কোন গাহরি এয়া হল গাহরি আর এয়া চিকেন আজি পুরা মানে বনুয়া দায়িত্ব ভিন্নর হ্যাঁ গাহৰি কালাৰে ধুনীয়া হৈছে ইফালে আমাৰ টেষ্টিং কৰিব আহি গল ৰশ্মি বৈদ্য গৰম দিনৰে খাই দে খাই দে গৰমে গৰম এইখিনি মানে এতিয়া ফ্ৰাই কৰোঁতে আমি খাবলৈ উলিয়াই দিছে ভিন্দই কোনটো খাওঁ এই ভিন্দৰ কাৰণে ধুনীয়া হৈছে ধুনীয়া হৈছে দেই ভিন্দ ধুনীয়া হৈছে দেই কোনো মানে ৰখিব পৰা নাই মানে খাবলৈ ভালে টেঙা খোৱা অকণমান দাঁতটো টেঙা আছে টেঙা আছে সেইকাৰণে মোৰ টেঙা আছে আমাৰ মন তুমিতো খাব নোৱাৰা খাইলো খাইলো ৰশ্মি খাইছানে তই তেতিয়াও খাইছ টেষ্ট কৰোঁতে এতিয়া আমি ধুনীয়াকে খাইলো এইখিনি আজি মানে আমাৰ সব ভিন্দুৱে অকলে মৰিছে আৰু ন কৰি ভাবিছে পিকনিক খাব আহি ইহঁতৰ লগত কষ্টহে হ'ল ভাবিছে খাব আহিলো নে বনাব আহিলো ইফালে বেঙেনা পোৰা আৰু বিলাহী পোৰা এইটো খালি হিমাদ্ৰীয়ে বনাইছে বাকী যিমান বস্তু আছে সব ভিন্দুৱে অকলে আৰু ইফালে আমাৰ চালচা ডান্স কৰি আছে চালাড কাটি আছে জিমনিয়ে বাচ্চা লৈ আছে ভকুৱা মাছ আৰু চিকেন আৰু মাটন আৰু গাহৰি ভিন্দুৱে বনাইছে হা মাছটো আমি উজান বজাৰ পৰা উজান বজাৰ গৈছো নে নাপালো তাৰপিছত বৰপুত্ৰ পাৰতে মানুহ এটা মাৰিছিল তাৰপৰা কিনিলো এই কিমান বিলাহী চাটনি
আমাৰ খানা হৈ গ'ল, এয়া দি আছে আমাৰ। এয়া চাওঁ চাওঁ, প্ৰথম বহিছে নিবেদিতা বা ভিন্ন জীমণি লিপি আৰু ৰাজা। লিপি কেনেকুৱা হৈছে? অসমীয়াৰ সন্মান তামোল এখন খাই লওঁ ধুনীয়াকে, তাৰপিছত আৰু গৈ থাকো। যাব ওলালো আৰু। আজি বহুত ভাল লাগিলে দেই, বহুত দিনৰ মনত। বাই বাই ৰশ্মি, বাই বাই, বাই বাই, বাই বাই, ৰঙা হেলমেট। কি হৈছে, কি হৈছে? হেল্ল' গাইজ, জাষ্ট ঘৰ আহি পালোহি আৰু ভিডিঅ'টো তাতে শেষ নকৰিলোঁ, কাৰণ ফোনত একদমেই চাৰ্জ নাই। ৰিলচ বনাইছোঁ, ফটো উঠিছোঁ, ৰিলচবোৰ আপোনালোকে চাব ইনষ্টাগ্ৰামত, ডেকা ভায়লিনা বুলি আছোঁ। আৰু আজি পিকনিকটো বহুত ভাল লাগিলে, বহুত দিনৰ মূৰত সকলোকে লগ পালোঁ, বহুত ভাল লাগিলে। আৰু আমেৰিকা যোৱা বুলি যে কৈছিলোঁ, আমেৰিকা মানে কটেজটো নাম হয় তাতে, চব কটেজ আপোনালোকে ভাড়াত লৈ ল'ব পাৰে। তেতিয়া আপোনালোকৰ বাচন চাচন গেছ চব তাৰপৰাই মানে প্ৰভাইড কৰিব, আমি একো নিজে একো নিব নালাগে, খালি বজাৰখিনি কৰি লৈ গ'লেই হৈ যায় আৰু। আপোনালোকক জনাই থৈ দিলোঁ, সেইটো পালাচিয়া পিকনিক স্পট হাতীচিলা, আপোনালোকে আহিলে আহিব পাৰিব। আৰু এতিয়া টাইম গ'লেই আৰু তেওঁ আৰু আহিব পাৰিব, যদিও এতিয়ালৈ আহিব বিচাৰি আছে মানে পিকনিকৰ কাৰণে। তো আজি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো, আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। তে আজিলৈ আহিছোঁ, নতুন এটা ভিডিঅ'ত আকৌ লগ পাই আছোঁ, বাই বাই।